নমস্কাৰ বন্ধুসকল, আপোনাক সকলোলৈ কেৰিয়াৰ ৱৰ্ল্ডলৈ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ কটন ইউনিভাৰ্চিটিত ওলোৱা বিভিন্ন ডিপ্ল'মা কোৰ্চসমূহৰ এডমিশ্যন নটিফিকেশ্যনৰ বিষয়ে। কটন ইউনিভাৰ্চিটিত বহুতো ছমহীয়া আৰু এবছৰীয়া কোৰ্চৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন আহিছে, তাৰ বিষয়ে আজি আমি আলোচনা কৰিম। আশা থাকিল আজি ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় উপকৃত হ'ব আৰু ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ কিবা মতামত জানিব লাগিলে কমেণ্ট কৰিব। যদি প্ৰথমবাৰৰ বাবে আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড চেনেললৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাব। লগতে মই ক'ব বিচাৰোঁ যে কটন ইউনিভাৰ্চিটিত পষ্ট গ্ৰেজুৱেট এডমিশ্যনো চলি আছে। মই সেই পষ্ট গ্ৰেজুৱেট এডমিশ্যনৰ লিংকটো মই এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম। তাত আপোনালোকে ডাইৰেক্টলি ক্লিক কৰিও এই পষ্ট গ্ৰেজুৱেটৰ বিভিন্ন কোৰ্চসমূহৰ এডমিশ্যনৰ নটিফিকেশ্যনৰ বিষয়ে সবিশেষ জানিব পাৰিব। চ' আহক বন্ধুসকল চাওঁ কটন ইউনিভাৰ্চিটিত কি ডিপ্ল'মা আৰু চাৰ্টিফিকেট কোৰ্চৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে, কি ধৰণে আবেদন কৰিব লাগিব, সকলোবোৰ কথা আজি আমি ইয়াত সবিশেষভাৱে আলোচনা কৰিম। চ' আহক বন্ধুসকল আৰম্ভ কৰোঁ। কটন ইউনিভাৰ্চিটিত এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে বিভিন্ন এড অন কোৰ্চসমূহৰ কাৰণে। এই কোৰ্চসমূহৰ বিষয়ে আজি সবিশেষভাৱে আলোচনা কৰিম। আশা থাকিল আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকে উপকৃত হ'ব। প্ৰথমতে ইয়াত এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে 1 বছৰীয়া ডিপ্ল'মা ইন ডিজাইন এনিমেশ্যন এণ্ড VFXৰ এডমিশ্যনৰ কাৰণে। আপোনালোকে এই কোৰ্চটোৰ সহায়ত আপোনালোকে 2D এণ্ড 3D এনিমেশ্যনৰ বিষয়ে জানিব পাৰিব, লগতে VFXৰ বিষয়েও জানিব পাৰিব আৰু শিকিব পাৰিব। আৰু এইটো আপোনাৰ 1 বছৰীয়া পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা কোৰ্চ হয়, য'ত আপোনাৰ টোটেল 1 ইয়াৰ হ'ব, য'ত টোটেল ইনটেক কেপাচিটি আছে 23টা। এই কোৰ্চটো আপোনাৰ কোৰ্চ ফিজ হ'ব টোটেল 20,000 পাৰ ষ্টুডেণ্ট বুলি উল্লেখ কৰি দিয়া হৈছে। নেক্সট কোৰ্চটো হৈছে আপোনাৰ চাৰ্টিফিকেট কোৰ্চ অন ভিডিঅ' প্ৰডাকশ্যন এণ্ড এডিটিঙৰ কাৰণে, য'ত আপোনাৰ টোটেল এইটো ডিউৰেশ্যন অফ কোৰ্চ হৈছে 6 মাহৰ কাৰণে, য'ত আপোনাৰ টোটেল ইনটেক কেপাচিটি আছে 14টা। ইয়াত আপোনাৰ ফিজ হ'ব 25,000 পাৰ ষ্টুডেণ্ট। নেক্সট কোৰ্চটো হৈছে আপোনাৰ চাৰ্টিফিকেট কোৰ্চ ইন গ্ৰাফিক্স এনিমেশ্যন এণ্ড ভিজুৱেল ইফেক্টৰ কাৰণে, য'ত টোটেল আপোনাৰ এইটো কোৰ্চৰ ডিউৰেশ্যন হৈছে 6 মাহ আৰু ইনটেক কেপাচিটি হৈছে 30টা, য'ত আপোনাৰ এইটো ফিজ হ'ব 8,000 পাৰ ষ্টুডেণ্ট। নেক্সট আপোনাৰ এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে চাৰ্টিফিকেট কোৰ্চ অন ডিজিটেল জাৰ্নেলিজম এণ্ড নিউ মিডিয়াৰ কাৰণে, য'ত টোটেল আপোনাৰ ডিউৰেশ্যন অফ কোৰ্চ হৈছে 6 মান্থৰ কাৰণে, য'ত টোটেল ইনটেক কেপাচিটি হৈছে 30টা। ইয়াত আপোনাৰ টোটেল ফিজ হ'ব 5,000 ৰুপিজ। নেক্সট কোৰ্চটো হৈছে আপোনাৰ চাৰ্টিফিকেট কোৰ্চ অন আৰ্ট অফ ড্ৰামা, য'ত আপোনাৰ টোটেল ডিউৰেশ্যন হৈছে 6 মাহৰ কাৰণে, য'ত আপোনাৰ টোটেল চিট আছে 30টা আৰু ইয়াত আপোনাৰ ফিজ হ'ব 5,000 টকা। নেক্সট কোৰ্চটো হৈছে চাৰ্টিফিকেট কোৰ্চ অন মিউজিক এণ্ড মেলোডি ফৰ মাইণ্ড। এই কোৰ্চটোত আপোনাৰ ডিউৰেশ্যন হৈছে 6 মাহৰ কাৰণে, য'ত ইনটেক কেপাচিটি আছে অৰ্থাৎ টোটেল চিট আছে 30টা। ইয়াত আপোনাৰ ফিজ হ'ব 5,000 টকা। নেক্সট কোৰ্চটো হৈছে আপোনাৰ চাৰ্টিফিকেট কোৰ্চ অন স্প্ৰিং ডেন্স এণ্ড ছং অফ আছামৰ কাৰণে, য'ত আপোনাৰ টোটেল ইনটেক কেপাচিটি আছে 30টা আৰু য'ত আপোনাৰ টোটেল ডিউৰেশ্যন অফ কোৰ্চ হৈছে 6 মাহৰ কাৰণে। ইয়াত আপোনাৰ ফিজ হৈছে 5,000 টকা। নেক্সট কোৰ্চটো হৈছে চাৰ্টিফিকেট কোৰ্চ অন ক্ৰিয়েটিভ ৰাইটিঙৰ ওপৰত আপোনালোকৰ চাৰ্টিফিকেট কোৰ্চ এইটো, য'ত আপোনাৰ ডিউৰেশ্যন হৈছে 6 মাহৰ কাৰণে, য'ত টোটেল ইনটেক কেপাচিটি আছে 30টা আৰু ইয়াত আপোনাৰ ফিজ হ'ব একে 5,000 টকা। নেক্সট কোৰ্চটো হৈছে আপোনাৰ চাৰ্টিফিকেট কোৰ্চ অন লাৰ্ণ এণ্ড স্পীক বড়ো লেংগুৱেজ, অৰ্থাৎ বড়ো লেংগুৱেজৰ ওপৰত আপোনাৰ এইটো চাৰ্টিফিকেট কোৰ্চ হ'ব, য'ত আপোনাৰ ডিউৰেশ্যন হৈছে 6 মাহৰ কাৰণে আৰু আপোনাৰ ইনটেক কেপাচিটি আছে 30টা আৰু নেক্সট আপোনাৰ ফিজ হ'ব 5,000 টকা। নেক্সট কোৰ্চটো হৈছে চাৰ্টিফিকেট কোৰ্চ অন আছামিজ ফুড এণ্ড কুইচিনৰ ওপৰত, য'ত আপোনাৰ টোটেল ডিউৰেশ্যন হৈছে 6 মাহৰ কাৰণে, য'ত ইনটেক কেপাচিটি আছে 30টা। ইয়াত আপোনাৰ ফিজ হ'ব 5,000 টকা। নেক্সট কোৰ্চটো আপুনি এপ্লাই কৰিব পাৰিব চাৰ্টিফিকেট কোৰ্চ অন ট্ৰেভেল এণ্ড টুৰিজিমৰ আপোনাৰ ছমহীয়া চাৰ্টিফিকেট কোৰ্চৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াত ডিউৰেশ্যন হৈছে 6 মাহ আৰু ইনটেক কেপাচিটি অৰ্থাৎ টোটেল চিট আছে ইয়াত আপোনাৰ 30টা। ইয়াত আপোনাৰ ফিজ হ'ব 5,000 টকা। নেক্সট কোৰ্চটো আপোনাৰ হৈছে এই চাৰ্টিফিকেট কোৰ্চ অন আছামিজ বেংগলী DTP এণ্ড বেচিক পেজ মেকাৰ, অৰ্থাৎ আপোনাৰ এইটো বেচিক কম্পিউটাৰৰ কোৰ্চৰ, য'ত আপোনাক আছামিজ বেংগলী আৰু DTP শিকাব আৰু পেজ মেকাৰৰ বিষয়ে শিকাব, য'ত আপোনাৰ টোটেল ডিউৰেশ্যন হৈছে 6 মাহৰ কাৰণে, টোটেল ইনটেক কেপাচিটি অৰ্থাৎ টোটেল চিট আছে ইয়াত আপোনাৰ 30টা আৰু আপোনাৰ ফিজ হ'ব 5,000 টকা। লাষ্ট কোৰ্চটো হৈছে আপোনাৰ চাৰ্টিফিকেট কোৰ্চ অন ইণ্টাৰনেশ্যনেল কম্পিউটাৰ ড্ৰাইভিং লাইচেন্সৰ ওপৰত, যাক ICDL বুলি কোৱা হয়, য'ত আপোনাৰ টোটেল ডিউৰেশ্যন অফ কোৰ্চ অৰ্থাৎ কোৰ্চটোৰ আপোনাৰ সময় হ'ব ছমহীয়া কোৰ্চ এইটো, য'ত টোটেল চিট আছে 100টা আৰু ইয়াত আপোনাৰ ফিজ হ'ব 5,000 টকা বুলি উল্লেখ কৰি দিয়া হৈছে। এই কোৰ্চসমূহত এপ্লাই কৰাৰ কাৰণে এটা অন্তিম তাৰিখ দি দিয়া হৈছে। অন্তিমটো তাৰিখ হৈছে আপোনাৰ 9 আগষ্ট 2019লৈকে আপোনালোকে এই কোৰ্চসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব, য'ত আপোনাৰ ক্লাছ ষ্টাৰ্ট হ'ব 16 আগষ্ট 2019 পৰা। এই কোৰ্চসমূহৰ বিষয়ে অধিক জানিবলৈ আপোনালোকে ভিজিট কৰিব পাৰে কটন ইউনিভাৰ্চিটিৰ যিটো ৱেবছাইট হৈছে www.cottonuniversity.ac.in। এই ৱেবছাইটত ভিজিট কৰি এই কোৰ্চসমূহৰ বিষয়ে আপোনালোকে আৰু অধিক তথ্য জানিব পাৰিব। মই মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এই কোৰ্চসমূহৰ কাৰণে এপ্লাই কৰা এপ্লিকেশ্যন ফৰ্ম, কোৰ্চসমূহৰ হাইলাইট, ইয়াৰ যিটো অফিচিয়েল নটিফিকেশ্যন সকলোবিলাক লিংক দি দিম। আপোনালোকে তাত ক্লিক কৰি এই কোৰ্চসমূহৰ বিষয়ে অধিক তথ্য জানিব পাৰিব। আপোনালোকে এপ্লাই কৰাৰ আগত যাতে ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া, ইয়াৰ কোৰ্চ ফিজ সকলোবিলাক এবাৰ ভালদৰে চাই লওক, তাৰপিছত যাতে আপোনালোকে এই কোৰ্চসমূহৰ কাৰণে এপ্লাই কৰে। আশা থাকিলে আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব। ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, আপোনালোকে ইয়াৰ মতামত জানিব থাকিলে কমেণ্ট কৰিব। যদি প্ৰথমবাৰৰ বাবে আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড চেনেলটো চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে এই ভিডিঅ'টো আপোনাৰ দাদা, ভাইটি, ভণ্টি সকলোকে শ্বেয়াৰ কৰিব, যাতে এই ভিডিঅ'টোৰ পৰা সকলোৱে উপকৃত হয়। পুনৰ লগ পাম এনেকুৱা ধৰণৰ নতুন নিয়োগ বাৰ্তা লৈ, নতুন এডমিশ্যনৰ খবৰলৈ চাই থাকিব আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড আছাম। ধন্যবাদ।